পাচলি কিনিবৰ কাৰণে বজাৰলৈ গৈছিলোঁ আৰু এয়া জলকীয়া দেখি ৰ'ব নোৱাৰিলোঁ, সেইকাৰণে লৈ লৈছোঁ ভোট জলকীয়া। এইখিনি আচাৰ কৰিম বুলিয়ে লৈছোঁ। আনিয়ে ধুনীয়াকৈ ভালদৰে ধুলোঁ আৰু ৰ'দত দিলোঁ 2 দিন, যাতে পানীটো একদম শুকাই যাওক, নহ'লে আকৌ বেয়া হৈ যাব আচাৰত যদি পানীটো থাকি যায়। সেইকাৰণে আজি হাতত গ্লোভছ পিন্ধি ভালদৰে প্ৰটেকশ্যন লৈ এইখিনি সৰু সৰুকৈ কাটি আছোঁ। সেইদিনা মই জলকীয়া বাচোঁতেই মানে মোৰ হাত পুৰিছে, মুখে চুখে গোটেই পুৰিছে। আজি সেইকাৰণে বোলো এইখিনিৰ লগত ৰিস্ক ল'ব নোৱাৰি আৰু সেইকাৰণে গ্লোভছ আনি দিছে। গ্লোভছ পিন্ধি ভালদৰে কাটি লৈছোঁ আৰু এফালে কেৰাহীত তেল দিছোঁ, এফালে সৰিয়হখিনি আকৌ মই মিক্সিত পিচি লৈছোঁ। এইখিনিও কিন্তু ভালদৰে ধুই শুকুৱাই লৈছোঁ দেই। তাৰপাছতে সৰিয়হখিনি বৰ বেছি খালি মই মিহি পিছা নাই, অকণমান দৰদৰীয়া হৈ আছে। এফালে তেলো গৰম হ'ল, ইয়াতে মই দিছোঁ অকণমান পাঁচফোৰণ। তাৰ পাছতে কাটি থোৱা এয়া জলকীয়াখিনি দেখাম ৰ'ব আপোনালোকক। এয়া চাওক জলকীয়াখিনি 1 কেজি নাই বাৰু দেই, মানে অলপমান কম 1 কেজিলে। তাৰপাছত এইখিনি মই ভালদৰে এতিয়া দি দিছোঁ তেলত আৰু এইখিনি মই ভাজিম। ইমানেই গোন্ধাইছে নহয়, সেইদিনা মানে হাঁচিয়াই বনাইছোঁ আৰু কি ক'ব। তথাপিও কিন্তু আচাৰ কৰিহে এৰিছোঁ। এইফালে অকণমান সৰহকৈ নিমখ দি লৈছোঁ আৰু হালধি দি দিছোঁ। তাৰপাছত এতিয়া এইখিনি ভালদৰে ভাজিব লাগিব, নহ'লে কিন্তু জলকীয়াত যিটো পানী থাকে সেই পানীখিনিয়ে মানে আচাৰটো বেয়া কৰি পেলাব। এইফালে মই আকৌ মানে চিমনিটো লগাই লৈছোঁ, নহ'লে গোটেই ঘৰটো মানে গোন্ধাব, মানুহ সোমাব নোৱাৰি আৰু। চিমনিটো লগাই লোৱাৰ পাছতো মোৰ যিকেইটাহে হাঁচি আহিছে নহয়, এতিয়া ভইচ অভাৰ দিছোঁ বুলিহে। তাৰপাছতে এয়া সৰিয়হখিনি দি দিছোঁ আৰু এয়া মছলা দিছোঁ। এই মছলাটো মই পোৰা আমলখি বনাওঁতে দেখুৱাইছিলোঁ, সেইটো ক্লিপ এতিয়া মোৰ ওচৰত ডিলিট হৈ গ'ল। সেইকাৰণে এই মছলাখিনি আচলতে কি আৰু এই ৰঙা জলকীয়াটো অকণমান জিৰা, ধনিয়া, সৰিয়হ, চফ এনেকৈ এইখিনি গৰম কৰি পিচি পেলাই নি মই ৰাখি থওঁ। এতিয়া আচাৰ খুব বনাই আছোঁ নহয়, সেইকাৰণে অলপমান মানে সৰহকৈ থৈয়ে দিছোঁ পিচি পেলাই নি। সেই তেনেকৈ সেয়াও দি লৈছোঁ মছলাখিনি। তাৰপাছতো মই কম জুইত কিন্তু এই জলকীয়াখিনি ভালদৰে ভাজি আছোঁ, নহ'লে এই জলকীয়াখিনি ভালদৰে যদি ভাজ নাখায় বেয়া হৈ যাব। সেইকাৰণে মানে ভাজিয়ে লৈছোঁ, ভালদৰে ভাজিছোঁ যেতিয়া। আৰু এয়া দেখিছে নহয় অকণমান তেল হৈ গৈছে, তাৰমানে জলকীয়াখিনি ভালদৰে ভাজ খাই ইয়াৰ পৰা তেলটো ওলাই গৈছে। এয়া একেবাৰে শেষত একদম ধুনীয়াকৈ তেল ওলাইছে আৰু জলকীয়াখিনি দেখিছে নে কিমান ধুনীয়াকৈ ভাজ খাইছে, গলিও গৈছে মানে। সেইকাৰণে এইখিনি এতিয়া মোৰ মানে হৈ গৈছে আৰু মই এতিয়া গেছটো অফ কৰি দিলোঁ আৰু আজি এনেকৈয়ে থৈ দিম। পিছদিনা চাওকচোন, এয়া জলকীয়াখিনি মই ভালদৰে এতিয়া বছৰটোৰ বাবে সংৰক্ষণ কৰিব পাৰিম। আৰু সৰিয়হ দিয়া ভোট জলকীয়া খাই এনেও ভাল লাগে, আপোনালোকেও এনেকৈ এবাৰ বনাই চাব। আজিলৈ